তৰত ক্লাস 3 আৰু ক্লাস 4ত এখন ফার্ডার মেরিট লিস্ট তুলাব যেটো আমাৰ ষ্টেট লেভেল ৰিক্রুটমেন্ট বোর্ডে আমাৰ পৰীক্ষা পাতিছিলে ক্লাস 3ত 198টা এখন এডিশনাল লিস্ট তুলাব আমি ওয়েট লিস্ট শব্দটো কোৱা নাই এডিশনাল লিস্ট এখন উলাব আৰু ক্লাস 4ত 637 গৰাকী ক্যান্ডিডেটৰ এখন এডিশনাল লিস্ট তুলাব জুলাই মাহত তাৰ কাৰণটো হল যে এখেত সকলেও কাট অফ নম্বৰ একে পাইছে কিন্তু যেতিয়া পোষ্ট কম থাকে আৰু কাট অফ নম্বৰ একে হয় তেতিয়া নিয়মটো হয় যে যাৰ ডেট অফ বার্থ আগত তেওঁলোকে চাকৰি পায় আৰু ডেট অফ বার্থ পিছৰখিনিয়ে চাকৰি নাপায় কিন্তু আমাৰ লগত যিহেতু কিছু পোষ্ট থাকি যাব সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে ছেম কাট অফত যিহেতু এজনে পালে এজনে পোৱা নাই অনলি ফৰ ডেট অফ বার্থ গতিকে আমি এডিশ্যনেল লিষ্ট এখন গ্ৰেড 3 আৰু গ্ৰেড 4ত দিম য'ত নেকি 198 গ্ৰেড 3ত আৰু গ্ৰেড 4ত 637 গৰাকী অৰ্থাৎ আনাডাৰ 835 গৰাকীয়ে চাকৰি জুলাই মাহৰ ফাৰ্ষ্ট উইকত পাব এই গোটেইখিনি লৈ গৈ হ'ল 89,000 গতিকে আৰু 11,000 চাকৰি দিলে 1,00,000 হয় কিন্তু বিভিন্ন জেগাত অভাৰলেপিং থকা কাৰণে আমি জুলাই মাহত আৰু এটা আমি এডভাৰ্টাইজ ওলাব খুজিছোঁ য'ত 22,776টা পোষ্ট থাকিব তাৰমানে অভাৰলেপিং ৱেটিং লিষ্ট যিটো আপোনালোকে মাজে মাজে কৈ থাকে যে 1,00,000 নহ'ব চৰকাৰৰ পুঁজি নাই কাৰণে 1,00,000 দিয়া নাই এই গোটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে সেই গোটেইবিলাক কাভাৰ কৰি আমি 22,765টা পদৰ এডিশ্যনেল আমি এডভাৰ্টাইজমেণ্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰ বিভাগকেইটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ 3টা কোম্পানীত 2,500 পোষ্ট যিটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহত কৃষি বিভাগত যিটো আমাৰ এটা পোষ্ট আছে এটা কি বুলি কয় হেমো যিখিনি এক্সটেনশ্যন এচিষ্টেণ্ট বুলি কোৱা হয় তাতে আমাৰ 2,500 পোষ্ট ওলাব 2,500 এইটো গ্ৰেড 3 পোষ্ট হয় গ্ৰাম সেৱক বুলি যিটো কোৱা হয় পুলিচত আৰু 2,000 পোষ্ট ওলাব স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2,519টা গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1,347টা পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটেৰীকে আদি কৰি বিভিন্ন পদত ওলাব 1,000টা আৰু শিক্ষা বিভাগৰ 3টা ক্ষেত্ৰতে এলিমেণ্টেৰী হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10,219